হাই গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজি মই ড্ৰাই কফৰ কাৰণে এটা নুস্কা এটা কৈ আছোঁ। দেখিছে নহয় মোৰ কেনেকুৱা ড্ৰাই কফ হৈ গৈছে। তো তাৰে কাৰণে মই এনেকৈ জালুক বটি লৈ গুড়া কৰি লৈছোঁ। তাতে মৌ লৈ লৈছোঁ। তাৰপিছত দুটাই বস্তু গৰম কৰি দিম। এতিয়া বইলিং আহিছে দেখিছে। তাৰপিছত অলপমান জালুক দি দিছোঁ ছাইড কৰি। তাৰপিছত আকৌ জুইত গৰম হ'ব দিম। তাৰপিছত অকণমান নিমখ দি দিছোঁ। তাৰপিছত আকৌ গৰম হ'ব দিছোঁ। তাৰপিছত এনেকৈ মিলাই কেনে গৰমে খাই দিলোঁ। ট্ৰাই কৰিবচোন এনেকৈ। আজিলৈ এৰিলোঁ, বাই বাই।